সাংসদ তপন কুমার গগৈর মহানুভবতা। বহুতৰ বাবে তেওঁ হৈ পৰিছে ভৰসা। ভগৱানৰ নাম লৈ যা, মোৰ ভাল হ'ব বুলি ভাব। মামৰা সমষ্টিৰ এটা দুৰ্দশাগ্ৰস্ত পৰিয়ালৰ কাষত উপস্থিত হৈ মানৱীয়তাৰ নিদৰ্শন দাঙি ধৰিলে সাংসদগৰাকীয়ে। সমষ্টিটোৰ এঙেৰা কোঁৱৰগাঁও নিবাসী যুৱক প্ৰণৱজ্যোতি কোঁৱৰক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীৰ আয়ুচন্দ চিকিৎসালয়লৈ প্ৰেৰণ কৰিলে সাংসদ গগৈয়ে। উল্লেখ্য যে বিদ্যুৎ বিভাগৰ এটা ব্যক্তিগত কোম্পানীত কৰ্মৰত যুৱকগৰাকী কৰ্মৰত অৱস্থাতে টাৱাৰৰ পৰা পৰি কঁকালত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল, যাৰ ফলত অসহায় অৱস্থাত পৰি ৰৈছিল ঘৰতে। যুৱকজনৰ অৱস্থাৰ বিষয়ে জানি সহায়ৰ বাবে আগবাঢ়ি আহিল তপন কুমাৰ গগৈ। যুৱকজনক উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰাৰ লগতে চিকিৎসাৰ সমস্ত খৰচ বহনৰ দায়িত্ব গ্ৰহণ কৰে সাংসদগৰাকীয়ে। পূৰ্বতেই বহুজনক সহায়ৰ হাত আগবঢ়াই মানৱীয়তাৰ নিদৰ্শন দেখুৱাইছিল যোৰহাট সমষ্টিৰ সাংসদগৰাকীয়ে। সোণাৰীৰ পৰা অভিজিৎ ভূঞাৰ প্ৰতিবেদন, ঈশান নিউজ।